ওপেন চেলেঞ্জ। মই হিমন্তক চেলেঞ্জ কৰিছো, তুমিতো মাজে মাজে নামাজ পঢ়িবলৈ যোৱাই, তুমিতো তেল মাৰিবলৈ যোৱাই। আমি তেল মাৰিবলৈ যোৱা নাই, আমি সংস্কৃতি সন্মান কৰিবলৈ গৈছোঁ। কিন্তু মই বিহু নাচিব জানো, হিমন্তই যদি বিহু নাচিব জানে মোৰ লগত বিহু নাচিবলৈ আহক, যোৰহাটলৈ আহক, শিৱসাগৰলৈ আহক, একেলগতে ঢোল বজাই বিহু নাচিম। তেওঁ যদি পাৰে তেতিয়াহ'লে তেওঁক কম অসমীয়া, নহ'লে তেওঁ দুই নম্বৰী অসমীয়া। তেনেকুৱা সাম্প্ৰদায়িক অসমীয়াক আমাক নালাগে। কোনে কাক লাট মাৰিলে কোনে কাক লাট মাৰিব। আপোনালোকে সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰী বুলি পঠিয়াইছিলে নহয়, আপোনালোকে কাক ভোট দিছিলে? সৰ্বানন্দ হয়নে নহয়? সৰ্বানন্দ সোণোৱালক লেং মাৰিলে কোনে? সৰ্বানন্দ সোণোৱালক লেং মাৰিলে কোনে? সৰ্বানন্দ সোণোৱাল জিকিছিলে ক'ৰ পৰা? গতিকে মাজুলী মানুহে লেং মাৰিব লাগিব কাক? হিমন্ত বিশ্ব শৰ্মাৰ তপনক একদম ঘূৰাই দিয়া লেংটো যে পিছফালতে থপককে দিয়ে নে সৰ্বানন্দ সোণোৱালক লাট মাৰি পঠিয়াই দিলে, আঁতৰাই দিলে, আৰু হিমন্ত বিশ্ব শৰ্মাই জোৰ কৰি দুই নম্বৰ কৰি মুখ্যমন্ত্ৰী হ'ল। সৰ্বানন্দ সোণোৱালক ৰাম ঠগন দি আৰু বিজেপি দলক ব্লেকমেইল কৰি তেওঁ মুখ্যমন্ত্ৰী হৈছে। গতিকে এইবাৰ মাজুলী মানুহে সিদ্ধান্ত লৈছে, ব্লেকমেইলাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, সাম্প্ৰদায়িক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, জনগণ বিৰোধী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, হিটলাৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এইবাৰ শিক্ষা দিয়া হ'ব। গৌৰৱ গগৈৰ হৈ মাজুলীত অখিল গগৈয়ে চলালে মাৰাথন প্ৰচাৰ আৰু আক্ৰমণৰ লক্ষ্য কৰি ল'লে মুখ্যমন্ত্ৰী। ঈদত নামাজ পঢ়াত লৈ গৌৰৱ আৰু অখিল গগৈক সমালোচনা কৰিছিল শাসক পক্ষই। এতিয়া উত্তৰ, মানে সাম্প্ৰদায়িক মানুহবিলাকে এনেকুৱা কথা কয়, আমাৰ হিমন্ত বিশ্ব শৰ্মাক যদি কওঁ তেওঁৰ নামটো আচলতে তেওঁ ক'ব লাগে, তেওঁৰ বিশেষণটো হ'ল তেওঁ আচলতে এজন ফেনাটিক মানুহ। ফেনাটিক মানে হ'ল ধৰ্মীয় উন্মাদ মানুহ, ধৰ্মীয় উন্মাদ মানে হ'ল ফেনাটিক। ফানাটিক শব্দটো মই সকলোকে, ইংৰাজী শব্দ, এই শব্দটো সকলোকে এবাৰ চাই ল'বলৈ ডিছনেট অনুৰোধ জনাইছোঁ। হিমন্ত বিশ্ব শৰ্মা আউট এণ্ড আউট এজন ফানাটিক হয়। যি সময়ত মই নামাজ পঢ়িলোঁ সেই সময়ত মই বিহুৰ দিনা নামঘৰত সেৱা ল'লোঁ। হিমন্ত বিশ্ব শৰ্মাই কেইটা নামঘৰত সেৱা ল'লে? হিমন্ত বিশ্ব শৰ্মা যদি ইমান অসমীয়া, তেওঁ এটা বিহু নাচ দি দেখুৱাওকচোন। মই চেলেঞ্জ কৰিছোঁ, মই প্ৰত্যাহ্বান জনাইছোঁ, অন্ততঃ মোৰ লগত এটা বিহু নাচ দি দেখুৱাওকচোন তেওঁ। তেওঁ যদি ইমান অসমীয়া হয়, তেওঁ যদি অসমীয়া ইমানেই অসমীয়া হয়, হ্যাঁ, ইমান হিন্দু ইমান অসমীয়া, তেওঁক মই চেলেঞ্জ কৰিছোঁ। তেওঁ যিটো নাচ দিয়ে সেইটো বিহু নাচ নেকি? হ্যাঁ, সেইটোদৰে ক'ৰবাৰ ভাংৰা নৃত্যও নহয়, সেইটো বিহাৰী নৃত্যও নহয়, হয়নে নহয়? ভোজপুৰী নৃত্যও নহয়, এইটো জঁপিয়াই থকাৰ নৃত্যটো কি? আহোম সংগঠনে গৌৰৱ গগৈৰ সভা বৰ্জন কৰাক লৈও অখিলৰ বিশেষ মন্তব্য। আহোমৰ মূল শত্ৰু বিজেপি আৰু হিমন্ত বিশ্ব শৰ্মা, কৈছে অখিল গগৈয়ে। কোনো আহোম সংগঠনে এবাৰ গৌৰৱ গগৈক অন্তত বৰ্জন কৰিব নোৱাৰে। আহোম সংগঠনে বৰ্জন কৰিব লাগিব হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰ। কাৰণ আহোম সংগঠনে বাৰম্বাৰ দাবী কৰি অহাৰ পাছতো আমাৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰা নাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে, বিজেপি চৰকাৰখনে। আহোমৰ আটাইতকৈ বেছি ক্ষতি কৰিছে কোনে? আহোমৰ আটাইতকৈ বেছি ক্ষতি কৰিছে বিজেপিয়ে। আহোমৰ আটাইতকৈ বেছি ক্ষতি কৰিছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই আহোমৰ 16টা বিধানসভা সমষ্টিৰ পৰা কাটি নি মাত্ৰ 4টা বিধানসভা সমষ্টি এতিয়া আহোমৰ সংখ্যাগরিষ্ঠতা ৰাখিছে। উজনি অসমত যাতে আহোমসকলে কেতিয়াও জিকিব নোৱাৰে তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই আপোনাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে আহোমসকলৰ এটা এটা সমষ্টি কাটি দিছে। সাংসদ হিচাপে গৌৰৱ গগৈ আৰু তপন গগৈৰ তুলনা কৰিও দেখুৱালে অখিল গগৈয়ে। যোৱা 5 বছৰত তপন গগৈও সাংসদ আছিলে, গৌৰৱ গগৈও সাংসদ আছিলে। যোৱা 5 বছৰত তপন গগৈয়ে ভাৰতৰ সংসদত কেৱল 9টা প্ৰশ্ন উত্থাপন কৰিছিলে, 9টা প্ৰশ্ন উত্থাপন কৰিছিলে। আৰু যোৱা 5 বছৰত গৌৰৱ গগৈ 245টা প্ৰশ্ন উত্থাপন কৰিবলৈ সক্ষম হৈছে। যোৰহাটক লৈ শাসক বিৰোধী অতিকে ব্যস্ত। গৌৰৱ নে তপন, যোৰহাটৰ বাবে কোন যোগ্য, সেই সিদ্ধান্ত লোৱাৰ দায়িত্ব যোৰহাট সংসদীয় সমষ্টিৰ ভোটাৰৰ ওপৰত ন্যস্ত। মাজুলীৰ পৰা তীৰ্থ ভূঞাৰ ৰিপৰ্ট, প্ৰতিদিন টাইমছ।